হ্যালো গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু সকলোকে স্বাগতম জনাইছোঁ অসমীয়া ছোৱালী ৰেখাৰ অন্য এটি ব্লগলৈ। সম্পূৰ্ণ এসপ্তাহৰ পিছত এই ভিডিঅ'টো চাই আছে, এসপ্তাহৰ আগতে শ্বুট কৰা। দেওবাৰৰ দিনটোত এই ককপিটবোৰ ধোৱা মেলা কৰি থাকোঁতে গ'লগৈ। আজি সোমবাৰ, কুলফিক স্কুলত থৈ আহিলোঁ আৰু এতিয়া মই এইবোৰত লাগিছোঁ, যিহেতুকে এইখিনি অকণমান মেলি শুকুৱাই নল'লে নহ'ব। বলক তেন্তে ভিডিঅ'টোলৈ আমি আগবাঢ়োঁ। কি বস্তু? মাংসটো? ঠিক আছে, ভাতটো খোৱা আকৌ। পানীমাম খাইছে, লগতে অকণমান দাইলো আছে, লগতে উৰহীৰ ভাজি আছে আৰু আছে ছাগলীৰ মাংস ন, হয় নাই? মোকো দাইলত দুটামান কুলফিয়ে মাম খাই কালাৰ কৰিব ন। ফলামুকু বনালোঁ, দুটামান বুটু দি দিলোঁ, লগতে আনফালে মাংস আছিলে ৰাতিৰ আৰু উৰহী আলুৰ ভাজি খাই লওঁ আৰু। মানুহজনৰ আজি অফিচতে খানা আছিলে, আনফালে মায়ে অকণমান লাহেকৈ খাব। ভাত খাই লৈ কুলফি কালাৰ কৰাত লাগিছে আৰু আনফালে মোৰ এটা পাৰ্চেল আহিল। এই পাৰ্চেলটো পঠাইছে মাজুলীৰ পৰা স্মৃতি ৰেখাই, বাৰ্থডে গিফ্ট আগতীয়াকৈ। বাৰ্থডেৰ আগতে বাৰ্থডে গিফ্ট পাই গ'লোঁ, থেংক ইউ স্মৃতি ৰেখা। কেইবাটাও বস্তু পঠাইছে, ইমান মৰম লাগিছে গোটেইকেইটাই। ৱাও, থেংক ইউ, থেংক ইউ। এই নিভাজ মৰমখিনি সদায় মনত ৰাখিম আৰু আমাৰ সম্পৰ্কবোৰ যাতে সদায় এনেকৈ থাকক তাকে কামনা কৰিলোঁ। আৰু এয়া পিছবেলা, অকণমান মোৰ সেই কামখিনিত লাগোহি বুলি আহিছোঁ ওপৰলৈ, ইমান তৎক্ষণাত এন্ধাৰ হৈ যায়। চাৰিটা বাজিল, মাত্ৰকে এন্ধাৰ হ'বলৈ হৈ যায়। আজি যিহেতুকে গাজৰ লগাবৰ কাৰণে মাটি ৰেডি কৰিছোঁ, এয়া হৈছে ঘৰ বনোৱা বালি, তিনিচুকীয়াৰ পৰাই লৈ আহিছিলোঁ অলপ, লগতে এইখিনি ককোপিট দিছোঁ আৰু গোটেইখিনি ভালকৈ মিক্স কৰি লৈছোঁ। অক্টোবৰ মাহৰ ভিতৰতে যদি গাজৰ লগোৱা নহয়, পিছত পৰাটা ঠিক নহয় নহ'বও পাৰে, সেইকাৰণে মাটি অলপ আছিলে দিলোঁ, লগতে এয়া কেঁচুসাৰ আছিলে সেয়াও দি দিছোঁ, জাবৰ অলপো দিছোঁ যিখিনি নেকি সাৰৰ দৰেই হৈ আছে, আৰু অলপ কেঁচুসাৰ দি ল'লোঁ। আজি নকৰিলে মোৰ অসুবিধা হ'ব, কাৰণ কাইলৈ মাৰ চকু অপাৰেশ্যন কৰাম, যাৰ কাৰণে ব্যস্ত হৈ পৰিম সেইফালে, সেয়েহে বোলো জল্দি জল্দি এইখিনি কৰি লওঁ। এয়া গ্ৰ' বেগটো ষ্টেণ্ডডালৰ ওপৰত উঠাম বুলি ৰেডি কৰি লৈছোঁ, তলত দি দিছোঁ অলপ গছপাত শুকাই থকা আৰু তাৰপিছত এয়া মাটিখিনি দি গৈছোঁ। কিন্তু মই ষ্টেণ্ডকেইডালৰ ওপৰত বৰ এটা সুবিধাজনক নাই পোৱা, ছাইডলৈ হালি হালি গ'ল, সেইকাৰণে এইটো মাটিতে নমাই দিলোঁ। পিছত কি কৰিব পাৰোঁ নাজানো, বৰ্তমান এনেকৈয়ে থলোঁ। এয়া গুটিবোৰটো লৈ আহিছিলোঁ কিন্তু এতিয়া লগাব পৰা নাযাব, কাইলৈ ৰাতিপুৱা সোনকালে উঠি হ'লেও এইখিনি কৰি ল'ব লাগিব। বাকী ককোপিট চকোপিটখিনি সামৰি থৈ যাওঁ, আনফালে ষ্টেণ্ডকেইডালো লৈ ল'লোঁ, যিহেতুকে এইকেইডাল কামত নাহিল সেয়েহে ভিতৰলৈ লৈ যাওঁগৈ আৰু। কালি সন্ধিয়া নহ'লগৈ যিহেতুকে আজি ৰাতিপুৱাই আহি গৈছোঁ, সেইটো এনেকৈয়ে ৰাখি থৈ গৈছিলোঁ, অলপ বহল হৈ হৈ গৈছে কাৰণে অকণমান অসুবিধা পাইছোঁ মই। মাটি আৰু অলপ দি লৈছোঁ যিহেতুকে বহলি বহলি ঘূৰি আছে মাটি, যিমান দিলেও নিমিলিছেহে নিমিলিছে, কমি গৈছেগৈ মাটিখিনি। হাতেৰে ধুনীয়াকৈ মিলাই লৈছোঁ আৰু এইখিনি হৈছে গাজৰৰ গুটি, হাতত উলিয়াই লৈছোঁ আৰু এনেধৰণেৰে আঙুলিৰে মই ঠাইটো মিলাই মিলাই ধুনীয়াকৈ গাত গাত কৰি লৈছোঁ, য'ত নেকি দুটা তিনিটাকৈ মই গাজৰৰ গুটি দি যাম। আচলতে সিঁচি দিব পাৰিলেও হৈ যায়, কিন্তু তেনেকৈ দিলে হয়তো থেপাথেপি হৈ যাব পাৰে বা কোনোবাখিনি ঠাইত নপৰিবও পাৰে, সেইকাৰণে এনেধৰণেৰে দিছোঁ যাতে পিছত কোনো ধৰণৰ অসুবিধা নহওক, আৰু এতিয়া ধুনীয়াকৈ ঢাকি দিছোঁ। আনফালে কুলফি আৰু আইতা খুৰি আছে মিষ্টাৰ গ'ল অফিচলৈ আৰু মই দৌৰা দৌৰিকৈ বোলো কামখিনি কৰি লওঁ, যিহেতুকে এফালে যাবলৈও আছে। আৰু এই চাউলৰ বস্তাটোতে মই এনেধৰণেৰে লাও পুলিটো দি থৈছিলোঁ, ধুনীয়াকৈ বাঢ়িছে, চেহেৰাটো বৰ ঠিক নহয় যদিও, আগপাতবোৰ খাবলৈ হ'ব যদিহে ভালকৈ হয়, সেইকাৰণে অলপ গুড়িটো খুচৰি লৈ কেঁচুসাৰ অলপ দি লৈছোঁ। আৰু এনেধৰণেৰে যত্ন ল'লেহে বস্তুবোৰে আমাক অকণমান সহায় কৰিব, খাবলৈ দিব। আৰু এতিয়া এই গছডালৰ পাতবোৰ যে সৰি থাকে সেইখিনি মই সাৰি মেলি গোটাই লৈছোঁ, কাৰণ আৰু এটা গ্ৰ' বেগ ভৰাবলৈ আছে আৰু এই পাতখিনিয়ে মোক যথেষ্ট সহায় কৰিছে, সেইটো লৈ লৈছোঁ। আৰু ইয়াত মই প্ৰথমতে এই জাবৰৰ পাতবোৰে দি দিছোঁ, তাৰ ওপৰতহে মাটি দিম অলপ অলপকৈ। এইয়া মটৰ পুলিকেইটা দেখিছেনে, ইয়াতো অকণমান অকণমান কেঁচুসাৰ দিলোঁ আৰু কাষত মই পালেঙৰ পুলি এটা দুটা লগাই দিম। আপোনালোকক আগৰ ভিডিঅ'টোত চাগে দেখাইছিলোঁ নহয় পালেঙৰ গুটি যে তিয়াইছিলোঁ, সেয়া গজিছে দেখিছেনে, লগতে মাদ্ৰাজী শাকডাল তাৰো ধুনীয়াকৈ ওলাইছে এইয়া অকণমান আগ এটা। এনেধৰণে ৰুই থোৱা বস্তুবোৰ যেতিয়া ঠন ধৰি উঠে, পাণডালো ভাল হৈছে, তেতিয়া মনটো বহুত ভাল লাগে। জাবৰবোৰ খতম হৈ গ'ল, ইয়াত অলপ ভৰাইছোঁ, আনফালে ইয়াতো আকৌ গাজৰ দি দিলোঁ, এইটোতো দিছোঁ গাজৰ, ইয়াতো দিছোঁ, পানী দিম এতিয়া। আৰু এইবোৰৰ মাজে মাজেতো পালেং শাক দিম কৈছোঁৱে, এতিয়া যিখিনি মাটি আছে আৰু লগতে এইখিনি সাৰ আনিছোঁ, এইখিনি মিক্স কৰি এইটোত ভৰাই দি
ইয়াতে যিবোৰ গুটি আছে মৰিচা হাকে হক বা লাই হাকে হক কিবা এটা দি থৈ যাম আৰু পটককে ইয়াত মই এইবোৰ অকল গছৰ পাত আৰু তলত পৰি থকা মাটি সাতি মিক্স এখিনি দিছো তাৰ ওপৰত হে ইয়া মাটি দিছো যেতিয়া হাক দিম হাকত বৰ বেছি মাটি তলত যে বহুত থাকিব লাগিব তেনেকুৱা একো নাই সেইকাৰণে ওপৰতে অলপ অলপ দি দিম আৰু মোৰ ওচৰত মাটি বেছি নাই আচলতে সেইকাৰণে তেনেকৈয়ে মিলাই মেলি থৈ দিম আৰু পুৰা ভাগৰ লাগিছে ৰ'দটো ইমান বেছিকৈ ওলাইছে নহয় এনেকুৱা দিনত ৰ'দটো বহুত কাঢ়া হৈ যায় সেই আদাখিনি সেইফালে মাটি গোটাই পাতবোৰ গোটাই ৰাখিছোঁ ধৰিব পাৰিছে নহয় তাত দিম আদা ইয়াত কাম নহ'ব টাবতো দুডালমান দি থৈ দিছোঁ ইয়াতো দি দিম সেয়া মৰিচা শাকৰ গুটি এইখিনিকে সিঁচি দিওঁ ইয়াতে এইবোৰ যিহেতুকে একেবাৰতে হৈ যায় তিয়াই থ'ব নালাগে সোনকালে ওলায় সেইকাৰণে এনেকৈয়ে সিঁচি দিছোঁ আৰু বহুতখিনি গুটি আছে এইখিনি খাই হোৱাৰ পিছত উঘালি লোৱাৰ পিছত আকৌ সেইখিনি গজাই দিম যদি সুবিধা মিলে আৰু কেইটামান দি দিওঁ চাগে আৰু ওপৰত অকণমান মাটি ছটিয়াই দিব লাগিব নহ'লে একেবাৰে ওপৰতে গুজি যাব কিবাকৈ কামখিনি অকণমান চমু চাপিছে আৰু এতিয়া একে লাষ্টত পানী দি দিছোঁ যিহেতুকে বস্তুবোৰত পানী দিয়াটো বহুত বেছি প্ৰয়োজন আৰু সেইকাৰণে পানী চানি দি মেলি লৈ আপোনালোকক এইটো দেখাইছোঁ চাওক কিবাহে খাই দিলে জানেনে অকণমান সেইটোতো আৰু গ'ল লগতে মোৰ পিঁয়াজৰ পাতখিনিও খাবলৈ হৈছেহি আৰু লাহে লাহে মোৰ বাগিচাখন অকণমান ডাঙৰ হ'বলৈ লৈছে আৰু ককপিটখিনি শুকাই থাকক ইয়াতে 11:30 বাজিল আহি পাই গ'লোহি আমি অন্নমুক্তা আই কেয়াৰ চেণ্টাৰ দুলিয়াজান কুলফি দৌৰাদৌৰিত লাগিল যিহেতুকে মাৰ ব্ৰেইন টিউমাৰৰ সময়তে বাওঁ চকুটো বেয়া হৈছিল সেইটোৰে নেদেখে কেৱল সোঁ চকুটোৱে দেখে তাতো আছে কেটৰেক্ট ধোঁৱা ধোঁৱা দেখে সেইকাৰণে বোলো অপাৰেশ্যনটো কৰাই ল'লে মাৰ সুবিধা হ'ব কিন্তু ইয়াত টেষ্ট কৰাই গম পালোঁ সেইটো চকুৰ নাৰ্ভডালো 30% বেয়া সেয়ে চিন্তাও লাগি আছিল কিন্তু ধুনীয়াকৈ হৈ গ'ল মুনমুণ্ডলে মেম আছিলে লগতে ডিব্ৰুগড়ৰ পৰা ছাৰ এজনো আহিছিলে আনফালে কুলফি গাটো বেয়া ইমান বমি কৰিছে এতিয়া আকৌ তাইক হস্পিটেলত দেখাই লৈ যাবগৈ লাগিব আৰু এয়া হৈছে আমাৰ ৰশ্মিবা মোক এক্সেছ বাৰ্ছ দিবলৈ আহিছিলে আৰু তেনেকেই চিনাকি আপুনিও বাৰু বাৰ্ছ ল'বলৈ বিচাৰে নেকি নাম্বাৰটো দি থৈ দিম আপুনি যোগাযোগ কৰিব পাৰে তেওঁৰ লগত মোক কি বকি আছে জানানে কেলৈ মোক দেখাই থাকিব লাগে নো এনেই এনেই মই বোলো হ'ব দিয়কচোন একো নহয় জন্মগতভাৱে বাই ভনী নাই কিন্তু ভগৱানে মোক ইমান ধুনীয়া সম্পৰ্ক কিছুমান দিছে যাৰ বাবে মই চিৰ কৃতজ্ঞ হৈ থাকিম সম্পৰ্কবোৰ সদায় এনেকৈ থাকক ৰশ্মিবা মই ইমান বমি কৰিছোঁ আৰু মই ক'ত ক'বলৈ পাৰিম এতিয়া হয় নাই কচোন বেজি দিলে অকণমানো উঁ আ নকৰিলে বিচনাত শুৱাই লৈছে মোৰেই চকু পানী ওলাই গ'ল কিন্তু তাই অকণমানো লৰচৰে নহ'ল আৰু এই আহি পাই দৌৰাদৌৰিকৈ আকৌ ওপৰলৈ আহি পানীখিনি দি লৈছোঁহি যিহেতুকে পানী নিদিলে অসুবিধা হ'ব ৰাতিপুৱা আকৌ দিব পাৰিম নে নাই ঠিক নাই সেইবাবে দি ল'লোঁ আনফালে মই এয়া লৈছিলোঁ চাউলৰ চেৱাই যিখিনি নেকি অলপ টেমাত ভৰাই লৈছোঁ আনফালে এটা পেকেট আৰু আছেই অকণমান বোলো তাকে এতিয়া বনাই মেলি খাই লওঁ গাখীৰখিনি গৰম কৰি লৈছোঁ যিহেতুকে ভাত ৰান্ধিবলৈ অকণমান সময় লাগিব সেইকাৰণে এই সৰু ভোকটো মাৰিবৰ কাৰণে এনেকৈ কিবা এটা বোলো খাই লওঁ চেনি দিলোঁ গুড় দিব পাৰিলে ভালেই আছিলে কিন্তু এতিয়া মই গুড় কাটি মেলি থাকিবলৈ সময় নাই গুড় পাউডাৰো নাই সেইকাৰণে এনেকৈ চেনিয়ে দি দিলোঁ আৰু লগতে কাজু অলপ কাটি দিছোঁ লগতে এয়া দি দিছোঁ চাউলৰ চেৱাই ধুনীয়াকৈ দি লৈছোঁ আৰু এইখিনি অকণমান সময় সিঁচিবলৈ দিম সাধাৰণতে বাকীবোৰৰ দৰেই হ'ব চাগে কিন্তু মই খোৱা নাই যিহেতুকে নাজানো কেনেকুৱা হ'ব চাউলৰ কাৰণে আনন্দ মনে লৈছোঁ অকণমান বাটাৰ দিছোঁ আৰু এতিয়া ধুনীয়াকৈ গোটেইখিনি লৰাই লৈছোঁ আৰু এয়া আমাৰ চেৱাই প্ৰায় ৰেডি হৈ গ'ল কাষৰ ফালে লাগি লাগি গৈছে অলপ এতিয়া খাবলৈ লৈছোঁ ভাগৰো লাগিছে দিনটো যিহেতুকে সেই দৌৰাদৌৰিখন ৰাতিপুৱাৰ পৰা কৰি থাকিলোঁ চব্জি লগোৱাৰ কামেই হওক বা হস্পিটেলত যোৱাৰ পিছতেই হওক আৰু এতিয়া খাই কিন্তু ভাল লাগিছে চাউলৰ মানে যিটো পিঠাগুড়িৰ এটা সোৱাদ থাকে ন সেই সোৱাদটো আহিছে ভাল লাগিছে ইফালে আমাৰ এয়া মাৰ চকু অপাৰেশ্যন কৰাৰ পিছত যেতিয়া চশমাযোৰ পিন্ধি থাকে আগৰ যোৰটো অকণমান বেলেগ আছিলে কিন্তু এতিয়াৰ যোৰ বাৰু ভালেই লাগে দেখিবলৈ মাৰ আগতেও এটা অপাৰেশ্যন কৰোৱা আছিলে যিটো অলৰেডি বেয়াই হ'ল বাৰু আৰু এয়া পিছদিনাখন একদম ঘৰৰ সন্মুখত বিয়া আমাৰ হিমাদ্ৰীৰ বিয়া হেনা ইমান ধুনীয়া নাচিছে নহয় আপুনি অঁ নাচিছেতো এই আমাৰ টেকুলো কইনা এগৰাকীয়ে ক'লে বোলে ভিডিঅ' কৰা আকৌ ভিডিঅ' কৰিব লওঁতে কফি আৰু পকৰি আহিল মই বোলো খাই লওঁ আৰু এইসকল হৈছে আমাৰ ওচৰ চুবুৰীয়া বেছিদিন হোৱা নাই এওঁলোকক লগ পোৱা মই কোনোবা যদি আমাৰ তলত থাকে কোনোবা ওপৰত হয়তো কোনোবা সন্মুখত মুঠতে
যেতিয়াই লগ পাওঁ হাঁহি ধেমালিৰে চিঞৰ বাখৰ কৰি কথা পতাত মই ওস্তাদ। বাৰাণ্ডাত থাকিলেও মই বাৰাণ্ডা পৰা চিঞৰোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ' চাই নাজানো মোক আপোনালোকে কি বুলি ভাবে, কেনেকুৱা বুলি ভাবে, কিন্তু যিসকলে মোক এবাৰ লগ পায়, এবাৰ কথা পাতে, তেওঁলোকে গম পায় যে মই কেনেকুৱা, মোৰ ব্যৱহাৰ কেনেকুৱা। আৰু এয়া হৈছে প্ৰিয়াবা, আমাৰ মৰম লগাৰ কইনাৰ মৰম লগা মাক। আৰু এই ভিডিঅ'খিনিত যে দেখি আছে প্ৰায় সকলোকে আজি লগ পালোঁ, হয়তো তেওঁলোকে গম নাপালে ভিডিঅ' কৰি থকা সময়ত, এতিয়া নিশ্চয় দেখি আছে। চবকে লগ পাই বহুত বেছি ভাল লাগিল। বাঘ কইনা হোৱা দেখি কেনেকুৱা লাগিছে? ভাল লাগিছে, তোমাকো ধুনীয়া লাগিছে। খেলা আমাৰ এই টিকলা টিকলিকেইটা দুটামান লগ লাগিব লাগে আৰু অকণমান মুকলি ঠাই পাব লাগে, সিহঁতক আৰু কিহে পায়, কেৱল খেলিব লাগে। আনফালে কুলফি আৰু দেউতাকৰ খোৱা হৈ গ'ল, মই এতিয়া লাইন হৈছোঁহে আৰু এই দেউতাকক টানি লৈ ভিজে, তাই খেলিবলৈ যায়, মিঠাই খাবলৈও শান্তি নাই দিয়া। আনফালে এতিয়া মই খাবলৈ লৈছোঁ, খানা বহুত টেষ্টি আছিলে, মানে মিক্স ভেজৰ পৰা ধৰি চিকেন মাটন সকলোখিনি বহুত টেষ্টি আছিলে আৰু খুব ভাল লাগিল। বহুতকে লগ পালোঁ, অকণমান দেখাই দিছোঁ। নুনগুণক নাই দেখা খালি। বিয়াৰ পৰা আহি পালোহি আৰু মাৰ চকুৰ দৰৱ দিব আছিলে, দৰৱো দিলোঁ। সঁচাকৈ বহুত বেছি ভাল লাগিল, বহুতকে লগ পালোঁ। আৰু এনেকৈ ওচৰতে যেতিয়া কিবা এটা অনুষ্ঠান থাকে, বিয়া সবাহ, খুব ভাল লাগে মনবোৰ। কুলফিও বহুত বেছি ফূৰ্তি কৰিলে আৰু এতিয়া এইবোৰ কাম কৰি আছেহি। তাত তাই প্ৰথম খেলিব নাপালে ইমান, দেউতাকে খোচত লৈ থাকিলে পৰিব বুলি, আৰু সেইকাৰণে ঘৰত অহাৰ পিছত মই আকৌ তাইক লৈ যাব লগা হৈছে জঁপিওৱাবলৈ কাৰণে। এতিয়া জঁপিওৱাই মেলি লৈ আহিলোঁ আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদিহে আপুনি মোৰ চেনেলত নতুন হয় তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে। পুনৰ লগ পাম আন এতিয়া নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ তেন্তে, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই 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 কৈ দিয়া, আকৌ লগ পাম বুলি কয় জলদি জলদি। তোমাৰ আজি বিয়া খাই ভাল লাগিল ন? আকৌ বিয়া খাবা নে? ঠিক আছে, কি যে কৈ থাকে নহয়, এইটো হাঁহিবলগীয়া কথা নেকি বুলি কৈ দিয়াচোন। এইটো কি হয় নহয় নেকি? অ'কে বাই।